স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সহি এডুকেশ্যনলৈ। এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত ইম্পৰ্টেণ্ট নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ডেইজ ছিৰিজৰ পাৰ্ট 3 অৰ্থাৎ তৃতীয়খন অৰ্থাৎ মাৰ্চ মাহটোৰ বিষয়ে মই আলোচনা কৰিম। প্ৰথমতে আছে 1 মাৰ্চ জিৰ' ডিছক্ৰিমিনেশ্যন ডে অৰ্থাৎ শূন্য বৈষম্য দিৱস আৰু ওয়ার্ল্ড সিভিল ডিফেন্স ডে অর্থাৎ বিশ্ব নাগরিক প্রতিরক্ষা দিবস। ইয়ার পিছত আছে 3 মার্চ ওয়ার্ল্ড ওয়াইল্ড লাইফ ডে অর্থাৎ বিশ্ব বন্যপ্রাণী দিবস। তাৰপিছত আছে 4 মাৰ্চ ওয়ার্ল্ড ডে অফ ফাইট এগেইনষ্ট সেক্সুয়াল এক্সপ্লইটেশন এণ্ড নেশ্যনেল সিকিউৰিটি ডে অৰ্থাৎ যৌনতাৰ বিৰুদ্ধে হোৱা যুদ্ধৰ বিশ্ব শোষণ দিৱস আৰু জাতীয় নিৰাপত্তা দিৱস হিচাপে 4 মাৰ্চ তাৰিখে পালন কৰা হয়। তাৰপিছত আছে 8 মাৰ্চ ইণ্টাৰনেশ্যনেল ওমেন্স ডে অৰ্থাৎ 8 মাৰ্চ তাৰিখে আন্তৰ্জাতিক নাৰী দিৱস হিচাপে পালন কৰা হয়। 11 মাৰ্চ ওয়ার্ল্ড কিডনি ডে অৰ্থাৎ 11 মাৰ্চ তাৰিখে বিশ্ব বৃক্ক দিৱস হিচাপেও পালন কৰা হয়। 14 মাৰ্চ ইণ্টাৰনেশ্যনেল ডে অফ একশ্যন ফৰ ৰিভাৰ্ছ অৰ্থাৎ বিশ্ব অৰ্থাৎ আন্তৰ্জাতিক কৰ্ম দিৱস নদীবোৰৰ বাবে উদযাপন কৰা হয়। 15 মাৰ্চ ওয়ার্ল্ড কনজিউমার রাইট ডে অৰ্থাৎ বিশ্ব ভোক্তা অধিকাৰ দিৱস। ইয়াৰ পিছত আছে 16 মাৰ্চৰ নেশ্যনেল ভেকচিনেশ্যন ডে অৰ্থাৎ জাতীয় টিকা দিৱস। 18 মাৰ্চ অৰ্ডনেন্স ফেক্টৰিজ ডে অৰ্থাৎ 18 মাৰ্চ তাৰিখে অৰ্ডনেন্স ফেক্টৰী দিৱস হিচাপে উদযাপন কৰা হয়। 20 মাৰ্চ অৰ্থাৎ 20 মাৰ্চ ওয়ার্ল্ড স্পেরো ডে অৰ্থাৎ বিশ্ব ঘনচিৰিকা দিৱস আৰু ইণ্টাৰনেশ্যনেল ডে অফ হেপিনেছ অৰ্থাৎ আন্তৰ্জাতিক দিৱস হিচাপে পালন কৰা হয় সুখৰ বাবে। 21 মাৰ্চ ইণ্টাৰনেশ্যনেল ডে ফৰ দ্য এলিমিনেশ্যন অফ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন এণ্ড ওয়ার্ল্ড ফৰেষ্ট্ৰি ডে অৰ্থাৎ 21 মাৰ্চ তাৰিখে জাতিগত বৈষম্যৰ নিৰ্মূলৰ বাবে আন্তৰ্জাতিক দিৱস আৰু বিশ্ব বন দিৱস হিচাপেও উদযাপন কৰা হয়। 22 মাৰ্চ ওয়ার্ল্ড ডে ফৰ ৱাটাৰ অৰ্থাৎ 22 মাৰ্চ তাৰিখে বিশ্ব জল তথা পানী দিৱস হিচাপে উদযাপন কৰা হয়। ইয়াৰ পিছত 23 অৰ্থাৎ 23 মাৰ্চ তাৰিখে ওয়ার্ল্ড মেট্ৰলজিক্যাল ডে অৰ্থাৎ বিশ্ব বতৰ বিজ্ঞান দিৱস হিচাপে উদযাপন কৰা হয়। 24 মাৰ্চ 24 মাৰ্চ তাৰিখে ওয়ার্ল্ড টিউবাৰকুলোসিস ডে ওয়ার্ল্ড টিবি ডে অৰ্থাৎ বিশ্ব যক্ষা দিৱস হিচাপে উদযাপন কৰা হয় 24 মাৰ্চ তাৰিখে। 27 মাৰ্চ ওয়ার্ল্ড থিয়েটাৰ ডে অৰ্থাৎ 27 মাৰ্চ তাৰিখে বিশ্ব থিয়েটাৰ দিৱস হিচাপে উদযাপন কৰা হয়। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব। যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাক চাই থাকিবলৈ পাৰ্ট 1 আৰু পাৰ্ট 2ৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে যিসকলে চোৱা নাই চাই ল'ব। ধন্যবাদ।